নমস্কার বন্ধু বান্ধবীসকল, আপনালোক সকলোরে ভালনে? আপনালোক সকলকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যদি আপোনালোকে চাকৰি বিচাৰি আছে, তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ। গতিকে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে যদি আপোনালোকে খবৰ লাভ কৰিব বিচাৰে, তেনেহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া যেতিয়াই মই ভিডিঅ' দিয়াৰ ন'টিফিকেশ্যন আপোনালোকৰ তালৈ গৈ পাব। লগতে বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, যাতে তেওঁলোকে এটা চাকৰি লাভ কৰিব পাৰে। গতিকে সময় নষ্ট নকৰি আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকক যিটো এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'ম, সেই এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে যাৰ ডিজাইন কোড গুৱাহাটী অসমৰ পৰা প্ৰকাশিত হৈছে। কেনেকুৱা ধৰণৰ ভেকেঞ্চিৰ বাবে হৈছে মই সেইটো আপোনালোকক জনাই আছোঁ। ভেকেঞ্চিটো কি হ'ব আৰু কোৱালিফিকেশ্যন কেনেকুৱা ধৰণৰ লাগিব? বয়স 40 বছৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। 18 বছৰৰ পৰা 40 বছৰলৈকে ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ছিলেকশ্যন প্ৰক্ৰিয়াটো সম্পূৰ্ণ ইণ্টাৰভিউৰ জৰিয়তে, ফাইভা বা ইণ্টাৰভিউৰ জৰিয়তে আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো হ'ব। চৰকাৰী চাকৰিয়াল হ'লে আবেদন কৰিব পাৰিব, প্ৰপাৰ NOCৰে আবেদন কৰিব লাগিব, অফলাইন আবেদন কৰিব লাগিব ইয়াৰ বাবে আপোনালোকে। গতিকে ইয়াৰ বাবে ভেকেঞ্চিটো হৈছে পিয়নৰ ভেকেঞ্চি। পিয়নৰ ভেকেঞ্চি হ'ব 12,000ৰ পৰা 52,000লৈকে চেলেৰী, 3,900 গ্ৰেড পে। এটা ভেকেঞ্চি হ'ব আনৰিজাৰ্ভ কেটেগৰীৰ বাবে, এইটো ৰিজাৰ্ভ কেটেগৰী নহ'ব। গতিকে সকলোৱে আবেদন কৰিব পাৰিব। ইয়াতে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে জুন মাহৰ 1 তাৰিখৰ পৰা আৰু লাষ্ট ডেট হৈছে জুন মাহৰ 15 তাৰিখলৈকে লাষ্ট ডেট হ'ব। আপোনালোকে আবেদন কৰিব লাগিব আছাম গেজেটৰ পাৰ্ট 9ৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আছে, সেই ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ জৰিয়তে আবেদন কৰিব লাগিব আছাম গেজেটৰ পাৰ্ট 9ৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন। যদি কেনেকৈ এপ্লাই কৰিব লাগে, কেনেকৈ ফিল আপ কৰিব লাগে আপোনালোকে নাজানে, ডেছক্ৰিপশ্যনত মই লিংক দি থৈছোঁ। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই ল'ব কেনেকৈ সেইখন ফিল আপ কৰিব লাগে। লগতে আছাম গেজেটৰ পাৰ্ট 9ৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন ডেছক্ৰিপশ্যনত দিয়া লিংকৰ জৰিয়তে আপোনালোকে ডাউনলোড কৰিও ল'ব পাৰিব। আৰু ইয়াৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন 8 পাছ কৰা হ'ব লাগিব বুলি কৈছে। কিন্তু যদি আপোনালোকে 8 পাছ কৰিছে বা আপোনালোকে মেট্ৰিক পাছ কৰিছে আবেদন কৰিব পাৰিব। কিন্তু যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী বা তাৰ ওপৰৰ লেভেলত পাছ কৰিছে, তেতিয়াহ'লে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব নোৱাৰিব বুলি কৈছে। আৰু ইয়াৰ বাবে বয়সটো কৈ দিছোঁ 18-40 বছৰলৈকে সময়সীমা হ'ব ইয়াৰ বাবে। আৰু আপোনালোকে ইয়াৰ বাবে যেতিয়া আবেদন কৰিব, এনভেলপত আপোনালোকৰ 5 টকাৰ এটা ছেল্ফ এড্ৰেছ এনভেলপ লাগিব আৰু 5 টকাৰ পোষ্টেল ষ্টাম্প এটা আপোনালোকে ইয়াতে ল'ব লাগিব বুলি কোৱা হৈছে। আৰু আপোনালোকৰ যিটো ইণ্টাৰভিউ বা ফাইভাৰ টাইম ডেট ভেনু এইবিলাক তেওঁলোকৰ যি অফিচিয়েল ৱেবছাইট আছে তাতে প্ৰকাশিত কৰিব বুলি কৈছে। তেওঁলোকৰ অফিচিয়েল ৱেবছাইট আপোনালোকে চেক কৰি থাকিব লাগিব আৰু তাতেই তেওঁলোকে এইটো প্ৰকাশিত কৰিব। তেওঁলোকৰ অফিচিয়েল ৱেবছাইট হৈছে কামৰূপ মেট্ৰ' .dcodes.gov.in। এইটো হৈছে তেওঁলোকৰ অফিচিয়েল ৱেবছাইট কামৰূপ মেট্ৰ' .dcodes.gov.in। ইয়াতে আপোনালোকে চেক কৰি থাকিব। আপোনালোকে যদি ছিলেক্ট হয়, ইণ্টাৰভিউ বা ভাইভাৰ বাবে তেওঁলোকে মাতিব বুলি কৈছে। আৰু যদি ছাৰ্ভিচ হোল্ডাৰ হয়, তেতিয়া প্ৰপাৰ NOCৰে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব, ন' অবজেকশ্যন চাৰ্টিফিকেটেৰে আবেদন কৰিব লাগিব বুলি কোৱা হৈছে। আপোনালোকৰ যদি এপ্লিকেশ্যন ফৰ্মখন ইনকমপ্লিট হয়, তেতিয়া তেওঁলোকে ৰিজেক্ট কৰি দিব, ইয়াতে কোনো ধৰণে তেওঁলোকে কনচিডাৰ ইয়াতে নকৰে বুলি কৈছে। আৰু ক্ৰিমিনেল বেকগ্ৰাউণ্ডৰ কথা কৈছে, ক্ৰিমিনেল বেকগ্ৰাউণ্ডৰ হ'ব নোৱাৰিব। গতিকে আপোনালোকে যদি আপোনালোকৰ এপ্লিকেশ্যনখন আপোনালোকে যদি আছাম গেজেটৰ পাৰ্ট 9ৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব, সম্পূৰ্ণ ধুনীয়াকৈ আপোনালোকৰ ফোন নাম্বাৰ দিব, মোবাইল নাম্বাৰ দিব, ভেলিড মোবাইল নাম্বাৰ দিব আৰু ইমেইল এড্ৰেছটো খুব ধুনীয়াকৈ দিব, কিয়নো কেতিয়াবা তেওঁলোকে ইমেইল এড্ৰেছত কণ্টেক্ট কৰে। আৰু আপোনালোকে যি আপোনালোকৰ কোৱালিফিকেশ্যন চাৰ্টিফিকেট আছে সেইখিনি জেৰক্স কৰিব। জেৰক্স কৰি লগতে এনভেলপৰ লগত আপোনালোকে ফৰ্মখনৰ লগত গাঁঠি দি এনভেলপৰ ভিতৰত সোমাই দিব। আৰু কোনটো এড্ৰেছত পঠিয়াব লাগিব ইয়াতে এড্ৰেছটো দি দিছে। ছাবমিট টু দ্য এষ্টাব্লিছ অফ জাৰ্জ ডেজিগনেজ কোড আসাম সেকেন্ড ফ্লোর নিউ বিল্ডিং নিয়ার দীঘলী পুখুরী কটন কলেজ রোড গুয়াহাটি 7-8-1-0-0-1। গতিকে এই এড্রেসত আপনাদের পঠিয়াব লাগিব বলে কৈছে। এড্রেসটো ইয়াতে দি দিছে খুব ধুনিয়াকৈ। এড্রেসটো আপনাদের এবার ভালকৈ চাই লব পাৰিব। সেকেন্ড ফ্লোর নিউ বিল্ডিং নিয়ার দীঘলী পুখুরী কটন কলেজ নিয়ার দীঘলী পুখুরী কটন কলেজ রোড গুয়াহাটি 7-8-1-0-0-1 সেকেণ্ড ফ্লোর নিউ বিল্ডিং ইয়াতে দি দিছে জাজ ডেজিগনেটেড কোর্ট আসাম।
গতিকে ইয়ালৈকে আপোনালোকে সেইখন পঠিয়াব লাগিব বুলি কোৱা হৈছে। লাষ্ট হৈছে ডেট, লাষ্ট ডেট কিমান হৈছে, জুন মাহৰ 15 তাৰিখ। 15 তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব এই পদটোৰ কাৰণে। গতিকে আবেদন নকৰাকৈ নাথাকিব, আবেদন কৰিব আৰু ৰিজাল্ট যেতিয়া ওলাই মই আপোনালোককতো জনায়ে থাকিম। ইয়াৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যদি এতিয়াও কৰা নাই। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কিবা সুধিবলগীয়া থাকিলে আপোনালোকে মোক কমেণ্টত সুধিব পাৰিব, মই আপোনালোকক সহায় কৰিবৰ বাবে সদায় প্ৰস্তুত থাকোঁ। গতিকে আজিলৈ ইমানখিনি আছিল, ধন্যবাদ।